হয় হেপাহৰ ৰঙালীলৈ মাজত মাথো কেইটামান দিন আৰু এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিহুৱা বিহুৱতীসকলে বিহুৰ আখৰাত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে যিসমূহ লোকবাদ্য নিৰ্মাতা আছে তেওঁলোকে এতিয়া ব্যস্ত হৈ পৰিছে আৰু এই মুহূৰ্তত মই বুঢ়াগাঁৱত উপস্থিত আছোঁ আৰু এজন ঢোল নিৰ্মাতাৰ কাষত আমি উপস্থিত আছোঁ যিহেতু ঢোল বুলি ক'লেই বিহুৰ এক গুৰুত্বপূৰ্ণ অপৰিহাৰ্য লোকবাদ্য আৰু তেওঁ ইতিমধ্যেই যিসমূহ ঢোল নিৰ্মাণ কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আচলতে এই যি বুঢ়াগাঁৱৰ পবিত্ৰ বৰা পবিত্ৰ বৰাৰ ঢোলে আচলতে সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে আৰু পবিত্ৰ বৰাই ইতিমধ্যে তেওঁৰ ঢোল নিৰ্মাণত ব্যস্ত হৈ পৰিছে দিনে ৰাতিয়ে এতিয়া একাকাৰ কৰি আচলতে তেওঁ ঢোল নিৰ্মাণত ব্যস্ত হৈ পৰিছে মই সতীৰ্থৰ জৰিয়তে পৰিৱেশটো এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ আচলতে এনেদৰে পবিত্ৰ বৰাই আচলতে বিভিন্ন ধৰণৰ তেওঁ ঢোল কেৱল ঢোলেই নহয় তেওঁ যিসমূহ লোকবাদ্য আছে নাগাৰা খোলকে ধৰি তেওঁ ইতিমধ্যে বিভিন্ন ধৰণৰ পেপাও নিৰ্মাণ কৰি উলিয়াইছে আৰু পোনে পোনে আমি তেওঁৰ সৈতে কথা পাতিম কিন্তু সতীৰ্থৰ জৰিয়তে দৰ্শকসকলক আমি এটা পৰিৱেশটো দেখুৱাই ল'ব বিচাৰিছোঁ এনেদৰে তেওঁ বিভিন্ন ধৰণৰ আচলতে যিসমূহ ঢোল ঢোল বুলি ক'লে আচলতে বিহুৰ বাবে এক অপৰিহাৰ্য অংগ আৰু এই ঢোল নহ'লে আচলতে বিহু নজমে বা বিহু নপকে গতিকে এই ক্ষেত্ৰত এই পবিত্ৰ বৰাই বিভিন্ন ধৰণৰ ঢোল নিৰ্মাণ কৰিছে আৰু তেওঁৰ সৈতে আমি পোনে পোনে কথা পাতিম পবিত্ৰতা প্ৰথমে আপোনাক আমাৰ এন বি নিউজলৈ স্বাগতম জনাইছোঁ আপুনি যথেষ্ট ব্যস্ত হৈ পৰিছে ঢোল নিৰ্মাণত প্ৰথমে আপোনাৰ অনুভৱ কেনে আৰু এইবছৰ কিমান অৰ্ডাৰ পাইছে সমূহ অসমবাসী ৰাইজলৈ আপোনালোকৰ চেনেলৰ জৰিয়তে আগন্তুক নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ হয় মই ইতিমধ্যে ঢোলৰ খোলা নিৰ্মাণ কৰি আছোঁ এতিয়ালৈকে অন্ততঃ আপোনাৰ 80-100 পিচ নিৰ্মাণ কৰা হ'ল আৰু যথেষ্টখিনি অৰ্ডাৰ আছিলে যদিও কাঠৰ অভাৱত দিব পৰা নগ'ল সেয়েহে আৰু মোৰ হাতত 10-15 পিচমান কাঠ আছে সেইখিনি বনাই মই এইবছৰলৈ ইতি পেলাম বুলি ভাবিছোঁ মোৰ ইয়াৰ পৰা বিভিন্ন প্ৰান্তলৈ অসমৰ বিভিন্ন প্ৰান্তলৈ খোলাসমূহ দিয়া হ'ল আৰু বিশেষ নাই আৰু এইবছৰ আপুনি কিমান মূল্য নিৰ্ধাৰণ কৰিছে ঢোলসমূহৰ এটা ঢোল ঢোলৰ খোলা 5,000-4,000 তেনেকৈ বিক্ৰী হৈ আছে ইয়াৰ কেঁচাসমূহ যিসমূহ কঁঠাল কাঠ লাগে যিহেতু কঁঠাল গছ আপুনি কাঠসমূহ ক'ৰ পৰা আনে মই গাঁৱৰ পৰাই সংগ্ৰহ কৰোঁ আৰু পাহাৰীয়া ফালে যাওঁ তাৰ পৰা সংগ্ৰহ কৰি আনো তেনেধৰণে মই আজি 8-10 বছৰ হৈ গৈছে মোৰ এই কাম কৰা অঁ নিশ্চয় অঁ নিশ্চয় এই ক্ষেত্ৰত মোৰ লগত সহায়কাৰী 2-3 জন আছে তেওঁলোকেও এই ক্ষেত্ৰত স্বাৱলম্বী হৈছে অঁ এতিয়া যিবিলাক চালানী খোলা আহে এইবিলাক কঁঠাল কাঠৰ পোৱা নাযায় মই নিজে এইবিলাক কাঠ গাঁৱত সংগ্ৰহ কৰি নিজ হাতে বনাওঁ তেনেধৰণে বিক্ৰী কৰা হয় আৰু যিসকল মুচিয়ালে এতিয়া কাঠ এটা ঢোলৰ খোলা মুচিয়ালৰ পৰা ল'বলৈ যোৱা হয় তেওঁলোকে ইতিমধ্যে চামৰা লগাই থোৱা থাকে তাত ভিতৰটো দেখা পোৱা পালেহে গম পোৱা হয় ধৰক এইটো কঁঠালৰ নে কি কিন্তু তেওঁলোকে সেইটোকে কঁঠালৰ বুলি বিক্ৰী কৰে কিন্তু মোৰ ইয়াত আহি আপোনালোকে নিজে ভিতৰখিনি চাই কঁঠালৰ নে কিহৰ এইটো গম পাব ধন্যবাদ জনাইছোঁ মই পুনৰবাৰ সতীৰ্থৰ জৰিয়তে পুনৰবাৰ পৰিৱেশটো দেখুৱাই ল'ব বিচাৰিছোঁ আচলতে এনেদৰে যি বুঢ়াগাঁৱৰ যি পবিত্ৰ বৰা এনেদৰে বিভিন্ন ধৰণৰ লোকবাদ্য ঢোল খোল যিসমূহ নেগেৰা এনেধৰণে বিভিন্ন লোকবাদ্য নিৰ্মাণ কৰিছে আৰু তেওঁ এনেদৰে ব্যস্ত হৈ পৰিছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৰে এইগৰাকী পবিত্ৰ বৰাও আচলতে ঢোল নিৰ্মাণত ব্যস্ত হৈ পৰিছে আৰু উল্লেখ কৰিব লাগিব এটা কথা যে ৰাজ্যৰ বিভিন্ন জনপ্ৰিয় ঢুলীয়া বা উজাই এইগৰাকী পবিত্ৰ বৰাৰ ওচৰতে আচলতে তেওঁলোকৰ যিসমূহ ঢোলৰ খোলা এই ঢোলৰ খোলাসমূহ নিৰ্মাণ কৰিবলৈ দিয়ে আৰু ৰাইজ ইতিমধ্যে তেওঁ 80 আৰু অধিক আচলতে ৰাজ্যৰ বিভিন্ন ঢুলীয়া বা উজাক তেওঁ ইতিমধ্যে ঢোলৰ খোলা প্ৰদান কৰিছে আৰু এনেদৰে এতিয়া ৰাজ্যৰ ভিন্ন প্ৰান্তৰ বিহুৱা বিহুৱতীসকলৰ লগতে এইসমূহ যিসমূহ লোকবাদ্য নিৰ্মাতা আছে
এইসকল লোকবাদ্য নিৰ্মাতাও এতিয়া ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে।